শিক্ষক মৃণাল দত্ত, গৌতম মিশ্র বেচর আমার বিষয় বেচর এখেতে বংশীধর, বংশীধর মানে বাঁহী বাদক, এখেতে বাঁহী বজাব জানে, মিমিক্রি জানে, মুখে দিয়ে সব জীব জন্তুর মাত দিব জানে, আর খুব ধুনিয়া ধুনিয়া গাজা জানে। এটা তখেতক নিজের চয়েস মতে অন্তত আমার নতুন ছাত্রছাত্রী সকল ঈশ্বরখিনি কেনেকে আপনি অনুপ্রাণিত করব পড়ে অল্প চেষ্টা করুন। শ্রদ্ধার সভাপতিতে শ্রদ্ধার শিক্ষা গৃহবৃন্দ, মর আমার বন্ধুবর্গ, এটা এটা রয়ে গেছিল মই মনত করে দিছো, অধ্যক্ষ মহোদয় প্রমুখে মই অকমান এটা মনত করে দিছো। আর এটা যে সরস্বতী পূজা বা কিনা আমার ডিপার্টমেন্টের যে উৎসব হলে তোমার এই খুব ধুনিয়া পায়স বনোয়া বাইছি, বহুত ভাল আহ পূজা সিজা আহ আহলে পায়সটা ইমান ধুনিয়া পাও, কিন্তু পায়সর বুরঞ্জী জানে উৎকলে, বেবরুয়া কলেজের রাসায়নিক বিজ্ঞান বিভাগের পায়স তার হিস্ট্রি জানে উৎকল লেখা, আর ভিক্টিম আমি বহুত আছো। আর মরমার বন্ধু বর্গ তথা অনুজ ছাত্রছাত্রী মোর বিষয়ে মই যিমান নাজানো বন্ধুবর চৌধুরীদেবে কলে আপনার, এটা মঞ্চত থিয় হয়ে অনুভব হয়েছে, মোট কি অনুভব হয়েছে ঠিক মানে কব পড়া নাই, কিনা ভয়ও লাগিছে, মনটা কিনা পুরোনা স্মৃতিবিল আগুয়ে ধরেছে, কোনটো কথা আগত কম কোনটো কথা পিছত কম কি কম কি নক সব মানে হেরিয়ে গেছে। এই কথাবিল অল্প ইফা বিধান হব, মোর বিষয়ে মানে কম, মোর নাম উৎপল ডেকা, পিতাই উৎপল চন্দ্র ডেকা লাগেছিল, চন্দ্র হব নিল সেইকাৰণে চন্দ্রটো মই নিজে নবাছিল, বাকি আগতে মোৰ দাড়ি আছিল, চুলিও বহুত আছিল, এটা ইতিহাস বর্তমানে এটা ইতিহাস, ভগবানে কিছু অংশ নিবা বিচাৰিছিল মই গোটেইখিনি দি দিলো, বর্তমান মই ক্ষেত্রী হাতিয়া হায়ার সেকেন্ডারি স্কুলত কর্মরত বিষয় শিক্ষক হিসাবে। বাকি আর বর্তমান জীবনটা গতানুগতিক আনকমন কমন ম্যান, মই নিজে এজন এটা আনকমন কমন ম্যান, কেনেকে চলি আছো তো ইয়াত উপবিষ্ট হয়ে, বাকি আর মোর ফল কি কবলগা আছে নাই, বাহি মই বজা তাল মান না, গাজা মই কম পরিস্থিতি সাপেক্ষ নহে, মিমিক্রি করো তেতিয়া বন্ধুত্বটো মানে জীবজন্তুর লগতে বাড়ে, মানে মই যদি কুকুরের মাত দিও বেলেগ এটা কুকুরে আহি ফুটিব যাবে, ছাগলীর মাত দিলে ছাগলটিয়ে যাব নিজের লগর বলে ভাবে, ফ্রেন্ডশিপটা বেলেগ একটা পর্যায়ে গুছি যায়, এনেকে আছে আর আমি তো থাকবে লাগবে কিছু সময় সময় বেশি নল, গতি আর আমার বন্ধুবর্গ আছে আসব কথা কথা জাস্ট হ্যাঁ স্মৃতিবিল কেনেকুৱা যে আমি মই 1982 চনত ইয়ালে আহ হায়ার সেকেন্ডারি পি ইউ বলে গেছিল, তারপর যেটা ইয়াত বিএসসি করবলে লাই লাই আমার ক্লাসবিল আরম্ভ হল, ক্লাস মানে আমার রেগুলার ইরেগুলার ক্লাস তো বেশি আর মানে ঘরলেও না যাও, তো লাই লাই ঘর সেইটা মানে বাদ করে আহি, তারপর আমি যেহেতু দিনটি ইয়ালে থাকোই রাতে 7টামান বাজে, 7টাতকেও বেশি বাজিল কিন্তু মানে বেলেগ পরিস্থিতিবিল আছে
গতিকে আমার দুপুরিয়া অল্প ভোক লাগে। সারে কলে যে আমি কিনা বনার ব্যবস্থা করব পারি নাকি, তো আমার হোস্টেল সুপারিনটেন্ডেন্ট স্যার আছে ভুবন লাভার স্যার, তখন বাইদেউ আসলে আমি চিন্তা করল কি করা যায়, মানে মিনিমাইজ করে আমি কি করিয়া পার। আলোচনা চলিল যে পায়সটো মানে কি হয় একেলগে হয় গাখীর চেনি আর হেরি, তো আজির নিচিনা আর গাখীর এভেলেবল নয়, গতি গাখীর কনডেন্স মিল্ক আনিল আর বাসন আনিলো জাস্ট প্রিলিমিনারি স্টেজ বাসন চাসন এখানে চাহ বানো একটা সসপেন আছে সরু বেশি ডর নয় সেটা আনিল, সেটা আসলে ডিপার্টমেন্ট তারপর কনডেন্স মিল্ক দুটা আনিছিল, তারপর কনডেন্স মিল্ক এটা টেমাটো টেমার গাখীর আছে আজিকালি টেমার গাখীর তো প্রচলন তো খুবই কম, যেটা প্যাকেট গাখীর ওলা নাই গোটে সেই দুটা কিনি আনি আমার ব্লকর স্যার ভুবন লগর স্যার বাইদেউ সুদিল যে পায়সটো কেনে বানায়, আমি যেটা মানুষ আসলে টোটাল বারোজন স্যারক ধরে বারোজন মানে এগারোজন স্টুডেন্ট বারোজন টোটাল, গতি আমি পায়সটো বনাবলে যেটা আমার সেই এটা সেই হট হট প্লেট বলে কয়েছে সেইটো আসলে ডিপার্টমেন্টত, গতি বাইদেউ সুদিল আমি চাউলটো কিনেকে দিয়া যায়, তো বাইদেউ কলে যে মানুষ কিমানটা বলে ইমানটা যে যিমানটা মানুষ সিমান মুঠি চাউল দিব, গতি বাইদেউ আগর মুঠিটো যিমান আমার মুঠিটো অল্প ডাঙৰ, গতি চাউল এক কেজিমান আনিলো কনডেন্স মিল্কটো ঢালি দিলো তাতে অলপ পানি দিলো নে পাহৰি গ'লো যে দুটা ঢালি দিছো প্রায় পুরা পুরি হয়েছে চাউল দি গৈছো বারো মুঠি হল হওয়ার যে কেইখিনিমান চাউল লৈ যায় গরম হয়ে আছে আছে গরম হয়ে আছে লাই লাই বস্তুটা ফুলি আহি এটা মানে কি আর ইয়েলি টাইপ বস্তু এটা হোক টান মানে আছে বস্তুটা আমার মানে খিচিরি একদম গোট মারি গেলে যেনেকুৱা হয় তেনেকুৱা কেউ এটি হল ধরি মানে আমি আসলে দুটা তার তিনটা বস্তু ভুলে গল যে আমি তো লড়াই থাকিব লাগিছিল লড়াই না থাকার কারণে কনডেন্স মিল্কটো তলত গেট হিসাবে পড়ি পেলায় সেটা মানে পুড়ি গেল মানে কলা কলা এঙা জাতীয় বস্তু কিছু তার গোট থাকে, তারপর বস্তুটো তো টাইট হয়ে গেল সসপেন যি নাও ভোকর খাদ্য আমি সবে অল্প অল্প খালো খাই টেস্ট নালাগে। জয়ন্ত বস্তু অহা বুলি শুনিছিলো যাব ভাবিলে ভিতৰত পাঁচ বছৰ ক্লাছে কৰি আছিলো তেতিয়া বুঢ়া ছাৰ আছে চতুৰ্ভ বাইদেউ এনেকুৱা ক্লাছ লয় বিয়াৰ এজনক চিফিকন দিলো বাইদেউৰ ওচৰতো যাব নোৱাৰি তেতিয়া আৰু আমাৰ ডিপাৰ্টমেণ্টটো বেলেগ আছিল ভিতৰৰ ফালে প্ৰেক্টিকেল ৰুমৰ মাজেৰে সোমাই যাব লাগে, বিয়াৰ দিলে দিলে নে নিদিলে গম নাপাওঁ আৰু প্ৰথম ইণ্টাৰভিউ দিছোঁ আমি মেজৰ কাৰণে এজন এজনকৈ মাতে ৰিটেন ৰিটেন টেষ্ট হয় তাৰপিছত আৰু কেইজনমান বেছিকৈ ৰাখে বাৰ আমাৰ বাৰজন আছিল তেতিয়া তাৰপিছত আমি এদিন ইণ্টাৰভিউ প্ৰথম বোধহয় ইণ্টাৰভিউ দিছিলোঁ আমাৰ ইয়াতে মেজৰ লোৱাৰ কাৰণে ডক্টৰৰ চেম্বাৰৰ সন্মুখত তাৰমানে এখন বেনাৰ লিখি থৈ দিছে যে ইয়াত সকলো চিকিৎসা বিনামূলীয়াকৈ কৰা হয় আৰু লগে লগে ভাল হৈ যায় বেমাৰী, যদি ভাল নাপায় তেতিয়াহ'লে 1000 টকা ৰিটাৰ্ণ দিয়া হয় আৰু যদি ভাল পায় তেতিয়াহ'লে মানুহ 300 টকা এনেকুৱা, যে ইয়াত সকলো ৰোগৰ চিকিৎসা কৰা হয় স্পটতে ভাল হৈ যাব, যদি ভাল নহয় 1000 টকা ডক্টৰৰ ফালৰ পৰা দিব আৰু যদি ভাল হয় মানুহ হিচাপে 300 টকা দিব, এজনটো চতুৰ সাংঘাটিক একদম কৰি আছে ই ঠগাই আছে নেকি মানুহ ইয়াক মই এটা কিবা কৰিব লাগিব, সি এদিন গৈ ডক্টৰক সুধিলে আপুনি যে এইখন বেমাৰ লগাইছে ডক্টৰে ক'লে অঁ কি হ'ল আপুনি যে লিখিছে ইয়াত সকলো ৰোগৰ চিকিৎসা কৰা হয় অঁ সকলো তৎক্ষণাত ভাল হয় একদম একেবাৰে আপুনি লগে লগে ভাল পাই যায় যদি ভাল নাপায় ভাল নাপালে মই 1000 টকা দিম
আৰু ভাল পালে ভাল পালে আপুনি মোক 300 টকা দিব এ ফাঁচি গ'ল কি ভাবিলে ফাঁচি গ'ল তেতিয়া ডক্টৰ প্ৰাথমিকজনে ক'লে যে হেৰি হ'ল নহয় মোৰ তাৰমানে এই বহুদিন হ'ল টেষ্ট নাপাওঁ সেইটো বস্তু ক'ত নাপাওঁ হয় নেকি ডক্টৰে ক'লে অঁ আপোনাৰ এইটো প্ৰব্লেমটো ডাঙৰে হয় মই কিমান দিন হ'ল বোলে এবছৰমানৰ পৰাতো মই নপৰে হৈছিলোঁ আগতে অলপ অলপ পাইছিলোঁ এবছৰমান মানে আৰু এই যে ছমাহমানৰ পৰা একেবাৰে নাইয়ে কি খাওঁ কি নাখাওঁ একেবাৰে একো নাই এই ডক্টৰে এছিষ্টেণ্টক ক'লে এই হেৰি 31 নম্বৰ বটলটোৰ এটা হেৰি 2 ml লৈ আহা 31 নম্বৰ বটলটো এছিষ্টেণ্ট গ'ল গৈ বটলটো আনি ডক্টৰক দিলে ডক্টৰে আৰু বটলটো জোগাৰি এইটো হেৰি কৰক আপুনি ইয়াতে মোৰ আগত খাই দিয়ক ভাবি আছে আজি আৰু একো সোৱাদ নোপোৱা বুলি ক'ম তাৰপিছত ডক্টৰৰ হাতত কাপোৰটো খুলি যেতিয়া খাই একেবাৰে কি মানুহ প্ৰেচাৰ খোৱা যেন লাগে কি খোৱা যেন লাগে কি দিলে এইবিলাক এয়া আপুনি এক বছৰ আগৰ পৰা টেষ্ট নাই বুলি কৈছে আপুনি ছমাহটো একোৱেই হোৱা নাপায় আপুনিতো আজি লগে লগে পাই যাব আহি উপস্থিত হৈছে আমাৰ এজন প্ৰাক্তন শিক্ষক ডক্টৰ ৰাণা সঞ্জয় সিং তেওঁ কিছুদিন আমাৰ ইয়াত শিক্ষকতা কৰিছিল মই তেখেতক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ থেংক ইউ ৰাণা বুকুখন খান্দি কলিজাডোখৰ উলিয়ালে আৰু হৃদপিণ্ডলৈ উলিয়াই থ'ম চোতালত তেজ পাব ধৰিলে হৃদয়ৰ পৰা গাত এটা কৰিম বাঢ়িৰ পিছত আৰু কলিজাডোখৰ তাত ডুবাই দিম পৰীক্ষা এটা কৰি চাম জীয়াই থাকেনে জীৱনবোৰ তেজৰ মাজত তেনেকৈ আৰম্ভ হৈছিল তাৰপিছত বহুত কিবা কিবি হ'ল ধ্ৰুৱদা যদি আমাৰ শিক্ষাগুৰু আছিলে আমাৰ অতি আপোন আছিলে তপন ঠাকুৰীয়া অতি আপোন আছিলে দিগন্ত আছে ইয়াত আৰু মোৰ ফেভাৰেট এজন আছিলে বিজয় তাৰ মাত্ৰ গমে পাইছে কি হয় বুলি কৈছোঁ তাৰ হাইটটোৰ কাৰণে আমি তাক অমিতা বুলি কৈছিলোঁ হ'ব কেমন সি অতি আপোন আছিলে আমি মুখতে বহি আছে বেচিকেলি মই কথা পাতি ভাল পাওঁ আজিও বহুত কথা পাতিম বুলি ভাবি আহিছিলোঁ কিন্তু নৱদে কিমান সোনকালে মাতিব বুলি ভবা নাই মই মানুহক বিচাৰিম ইয়াত মানত প্লিজ জইন মি মানস জ্যোতি দাস তেওঁ জে এন কলেজৰ ৰাসায়নিক বিবৰা কেমেষ্ট্ৰিৰ মাষ্টাৰ ডিগ্ৰী আমি প্ৰথম বেটছ আছিলোঁ কেমেষ্ট্ৰি প্ৰগ্ৰামটোৰ ওপৰত মোৰ বহুত আগ্ৰহ আছে আচলতে মই এক্সপ্লেইন কৰিছোঁ আজিকালি ল'ৰা ছোৱালীবিলাকক আজিকালি যেনেকৈ পঢ়া শুনাটো ল'ৰা ছোৱালীবিলাকে প্ৰফেচনেলি লয় আমাৰ সময়ত কেৰিয়াৰ প্লেনিং বা সেইবিলাক এটা শুনা নুশুনা কথা আছে মোটামুটিভাৱে পঢ়িব লাগে পঢ়িছোঁ আমি যি গৈছোঁ তাৰমানে কম্পিউটাৰত যিটো কয় বাই ডিফল্ট যে কোনো যদি অপশ্যন নিদিয়া যিটো হয় আমি সেইটো হ'বলৈ গৈছোঁ মেট্ৰিক পৰীক্ষা দিব লাগে মেট্ৰিক পৰীক্ষা দিলোঁ এটা নিৰ্দিষ্ট মাৰ্কৰ ওপৰত মাৰ্কছ আহিল চবে ক'লে যে ইমানখিনি মাৰ্কছ পোৱা ল'ৰা ছোৱালীয়ে চাইলি পঢ়ে অ'কে চাইলি পঢ়ে হাই ছেকেণ্ডেৰীটো এটা মানে কেৰিয়াৰ এটা আছিল কেৰিয়াৰৰ ওপৰত আছিল গতিকে আই এম এলিজিবল টু কণ্টিনিউ ইন চায়েন্স অ'কে লেট মি কণ্টিনিউ কলেজত আহিলোঁ কম কলেজত আহি মানে মই পঢ়িব গৈছিলোঁ ফিজিক্স মোৰ মামা এজন আছিল তেওঁ ক'লে যে ফিজিক্সটো চোকা ল'ৰাই পঢ়ে তই চোকা ল'ৰা নহয় গতিকে কেমেষ্ট্ৰিটো তাৰমানে ছেকেণ্ড কেটেগৰী গতিকে তোৰ কেমেষ্ট্ৰি পঢ়িব লাগে অঁ বৰ বেয়া পাওঁ কেমেষ্ট্ৰি পঢ়ি আজিও বেয়া পাওঁ যিয়ে নহওক পঢ়িব ল'লো কেমেষ্ট্ৰি অভিয়াছলি বি এছ চি ৰিজাল্ট এই এটা বেৰিয়াৰৰ তলত থাকে মই বোলো ৰক্ষা পঢ়া শুনা পাত দিলোঁ এতিয়া যি ইচ্ছা থাকে কৰিব পাৰোঁ তাতে মোৰ আকৰ্ষণ সেইবাৰে কি কৰিলে এম এছ চি কৰিলে ইয়াতে ঘৰৰ পৰা পইচা আনি
পৰা পঢ়িব লাগে একে উপায় নাই আকৌ এডমিশ্যন ললো তে পঢ়িব লাগে যেতিয়া পঢ়িলো পঢ়াৰ পিছত সেইবাৰ বাৰু ৰিজাল্ট অকে এটা বেৰিয়াৰৰ ওপৰত থাকে এখন কলেজে এডভাৰ্টাইজ কৰিলে চাকৰি লাগে আকৌ প্ৰেছাৰ আহিল বোলে চাকৰি কৰিব লাগে যিটো মই মাষ্টাৰ হ'ম বুলি কেতিয়াও ভবা নাছিলো তো অকে পঢ়িব লাগে গ'লো মাষ্টাৰ হ'ব গ'লো মাষ্টাৰ যদি হ'বই লাগে আৰু কিবা কিবি লাগে বোলে এতিয়া কি কৰিব লাগে বোলে পি এইচ ডি কৰিব লাগে অমুক কৰিব লাগে অমুক কৰিব লাগে ঠিকে আছে গৈ আছো আহি আছো কিন্তু এই গোটেইখিনিয়ে মূলত এটা মানে বিবৰৰ কেমিষ্ট্ৰি ডিপাৰ্টমেণ্টৰ এম এছ চি ফলত লৈ সেইটো কাৰণে আগ্ৰহ যে গোটেই মোক জীৱনটোকে উল্টা পুল্টা কৰি দিলে ভাল লাগিছে বহুত দিনৰ মূৰত বহুতক লগ পাইছোঁ ধন্যবাদ I always want to be somebody, but by the time I realized it was too late. So now it is too late only. So basically, my chemistry puriwa hilo actor putiyalo ora bago praya sila. Adilika hai chhi bhoon hilo. Actor wale chha sila, unha hilo. Actor wale chha sila, itiya wase. Kobi wale chha sila, kobi holo, kintu wajan unha wajan hilo. ইয়াত ঠিকতে কবিতা লিখা কম্পিটিশ্যন আছিলে মোক লিখিবলৈ অমিতাভ দত্ত আছিলে পিছফালৰ পৰা গতিয়াই সোমাই দিলে মোক মোক মিয়া বুলি মাতিছিলে মিয়া যা বুলি গতিয়াই সোমাই দিলে মোক সোমাই দিলে সোমাই ভট্টাচাৰ্য কটন কলেজৰ শিক্ষক আৰু চাপৰজন চাপৰ মানে তেওঁলোকৰ ভিতৰত চাপৰ গুণীম চৌধুৰী তেখেত ইহু মহাবিদ্যালয়ৰ ৰাহানীগৰ প্ৰফেচাৰ তেখেতসকলো সেই কৃষিৰ হেৰি আমাৰ যিটো পায়স পায়সৰ ভিত্তি নেওঁলোকো আজিৰ সভাৰ সভাপতি মহোদয় ধ্ৰুৱ দাস নিবৰুৱা মহাৰাজ আৰু অনুজ বন্ধু বান্ধৱীসকল মই কটন মহাবিদ্যালয়ত আছোঁ 96ৰ পৰাই আৰু নিবৰুৱা মহাবিদ্যালয়ৰ পৰা বি এছ চি পাছ কৰি গৈছোঁ 1992 চনত ৰসায়ন বিজ্ঞান শিকিছোঁ যথেষ্ট ফূৰ্তি কৰিছোঁ কিন্তু অন্য এটা বস্তু মই লৈ কটন মহাবিদ্যালয়লৈ ইয়াৰ পৰা লৈ গৈছোঁ সেই তেতিয়াতে সেইটো হৈছে এজন শিক্ষক এজন ছাত্ৰ বা ছাত্ৰীৰ সৈতে কিমানখিনি ক্ল'জ হ'ব পাৰে সেই অনুভৱটো লৈ পেলাই মই ইয়াৰ পৰা ওলাই গৈছোঁ যিটো মহাবিদ্যালয়সমূহত আজিকালি দেখা পোৱা নাযায় আৰু ময়ো সেইটো কটন মহাবিদ্যালয়ত জীয়াই ৰাখিবলৈ চেষ্টা কৰিছোঁ আৰু আমাৰ সময়ত আমি যিমান ক্ল'জ আছিলোঁ এজন শিক্ষকৰ লগত সেই অনুভৱটো মই এতিয়াও মোৰ হৃদয়ত আছে সেইটো সদায় আৰু সদায় থাকিব আৰু ময়ো যৎপৰ নাছিলোঁ যিমানখিনি পাৰি কটন মহাবিদ্যালয়ত সেইটো কৰাৰ কাৰণে চেষ্টা কৰিছোঁ কিন্তু ইমানখিনি মই ছাকচেছফুল হোৱা নাই চাগে এতিয়ালৈ তথাপিতো মোৰ বন্ধু গুণীন চৌধুৰী ডক্টৰ গুণীন চৌধুৰী সি টিহু কলেজত আছে মঞ্জিতে ক'লেই আমি 89ত সোমাইছিলোঁ ইয়াত ত্ৰিপুৰা কলেজত ডিগ্ৰী তাৰপিছত 89ত প্ৰথম সেই একে আগতে কৈছে মেজৰ পৰীক্ষা দিব লাগে প্ৰথম অৱস্থাতো পৰীক্ষা চৰীক্ষা নহয় আমি মানে পাছকোৰ্চৰ ক্লাছবিলাক কৰিব লাগে বুলি ক'লে ছাৰ বাইদেউসকলে তাৰপিছত পৰীক্ষা হ'ল 150 মান ষ্টুডেণ্টৰ ৰিটেন এক্সামিনেশ্যন তাৰপিছত অৰেল তেনেকৈ আমি সোমালোঁ আৰু সেই মন্দিৰৰ লগত বন্ধুত্বটো আছে আগৰ পৰাই আছে এতিয়াও থাকিলে ইমান বছৰে আমি 92ত ওলাই গৈছিলোঁ ইয়াৰ পৰা আৰু ৰিজাল্টৰ ফালৰ পৰাও আমাৰ আমি 3জন ফাৰ্ষ্ট ক্লাছ পাইছিলোঁ সেইবাৰ আমি ফিফ্থ আৰু ছিক্সথ আছিলোঁ আমি দুটা আৰু এম এছ চিত গৈও কি আচৰিত কথাটো সেই ফিফ্থ আৰু ছিক্সথে এম এছ চিত আমাৰ কিবা 7জন নে কি আছিলে ফাৰ্ষ্ট ক্লাছ সেই সময়ত এম এছ চিত 30জন নে 32জন হ'ল আমাৰ দুটাৰ পজিশ্যন কিন্তু 5 আৰু 6 বি এছ চি আৰু এম এছ চি সেইটো এটা ভাল লাগে আৰু ইয়াত মানে কি সেই কামৰ যিটো স্পিৰিট যিটো সেইটো ভাল লাগে ডিপাৰ্টমেণ্টত বুঢ়া ছাৰক আজি মিছ কৰিছোঁ তৃপ্তি বাইদেউক দেখিছোঁ অনুৰূপা বাইদেউ পালোঁ আলি ছাৰ বৰকটকী ছাৰ ছাৰে আমি অহাৰ পিছতে ছাৰ কিন্তু পিছত সেই ছাৰে ওলাই গৈছিলে জ্ঞান বিজ্ঞান যাত্ৰালৈকে ন পুৰণি ছাত্ৰ ছাত্ৰী বন্ধু বান্ধৱীসকল মই আজিৰ এই অনুষ্ঠানত ৰাতিপুৱা বহুত সোনকালে আহিলোঁ পৰহি এবাৰ মোৰ মঞ্জিতদাৰ লগত টেলিফোনত কথা হৈছিলে আজি মঞ্জিতদাৰ অকণমান দেৰিকৈ আহিছে মই সন্মুখত বহি থাকোঁতে এবাৰ এটা এছ এম এছ পালোঁ তাত মঞ্জিতদাৰে লিখিছে অলপ পিছফালে চাবা মই পিছফালে ঘূৰি বহুতবাৰ চালোঁ তেখেতক মুখখন নাই দেখা আৰু বহুত বছৰৰ মূৰত দেখিছোঁ ইয়াত ষ্টেজত দেখাৰ পিছতে ভালকৈ চিনি পাইছোঁ
মানে তেখেতে এসএমএস দি পিছফালে চাবলৈ গৈছে যি নহওক বিভা মহাবিদ্যালয়ৰ পৰা মই স্নাতক ডিগ্ৰী লৈছিলোঁ 1993 চনত 1993 মঞ্জিত দাহতৰ পিছৰ বেচ আমি আৰু আমাৰ শিক্ষাগুৰুসকলৰ যি অৰিহণাৰ বিষয়ে ইতিমধ্যে আলোচনা হ'ল সেই যি একাগ্ৰতাৰে ইয়াক অধ্যয়ন কৰিব লাগে বন্ধত লাভ কৰিব লাগে সেই সকলো অভিজ্ঞতা আমাৰ আছে আজিৰ তাৰিখত ইয়াৰ অধ্যাপনাৰ লগত জড়িত যিদৰে বিজয় মোৰ ভাতৃ নিচিনা বিজয় প্ৰায়ে ফোনত কথা বতৰা পাতে আৰু দিগন্ত চৌধুৰী তেওঁলোকৰো সেই আগ্ৰহটো দেখিছোঁ বা সেই আগ্ৰহ ভৱিষ্যতত থাকিব বুলি পেলাই আমি আশা কৰিছোঁ আৰু সেই আগ্ৰহটো এইকাৰণেই থাকিব বাইদেউৱে কোৱাৰ নিচিনাকৈ বা দেৱদত্ত বৰমণি ছাৰে কোৱাৰ নিচিনাকৈ যি একাগ্ৰতাৰে ইমান বছৰে মহাবিদ্যালয়খনৰ লগত সকলো জড়িত হৈ আহিছে অনাগত দিনত আজিৰ এই সভাত উপস্থিত থকা ছাত্ৰ ছাত্ৰীসকল ইয়াৰ মাজৰে এজন হয়তো ইয়াত পুনৰ জড়িত হ'ব বা আমাৰ নিচিনাকৈ যেনেকৈ আজি মই গোলাঘাট জিলাৰ পৰা যোৱাকালি আহিছোঁ এই অনুষ্ঠানত অংশগ্ৰহণ কৰিবৰ কাৰণে ইমান দূৰ গতিকে সেই অন্তৰৰ যিটো আগ্ৰহ বা যিটো টান সেই টানটো নিশ্চয় বৰ্তি হৈ থাকিব এয়া মোৰ বিশ্বাস কেমেষ্ট্ৰি আজিৰ সভাত ৰসায়ন সম্পৰ্কত বহুত আলোচনা হ'ল কিন্তু আমাৰ আচলতে দুৰ্ভাগ্য বুলিয়েই কওঁ কেমেষ্ট্ৰি সম্পৰ্কত খুব বিস্তৃত আলোচনা হ'লে আমি অলপ দুখ পাওঁ এইকাৰণে যে চাকৰি সূত্ৰে আমি আজিৰ তাৰিখত মই এইচ আৰ ডিপাৰ্টমেণ্টত চাকৰি কৰোঁ মলিগড়ী ভেটাই গতিকে হিউমেন ৰিচোৰ্চ মই ইণ্ডাষ্ট্ৰিয়েল ৰিলেশ্যনত বিচাৰোঁ হিউমেন ৰিচোৰ্চ বা ইণ্ডাষ্ট্ৰিয়েল ৰিলেশ্যনটো সম্পূৰ্ণ এটা পৃথক বস্তু আজি ইমান বছৰ ধৰি মানে কেমেষ্ট্ৰিৰ লগত আমাৰ যোগসূত্ৰ নাই কিন্তু উপায় নাই আমাৰ যিহেতু চাকৰি সূত্ৰে আমি বেলেগ এটা বিভাগলৈ গুচি গ'লোঁ কিন্তু তথাপি আন্তৰিক যিটো টান যেনেকৈ আমাৰ এজন অগ্ৰজ বন্ধুৱে ক'লে যে হাইড্ৰজেন সম্পৰ্কে পঢ়িলে ওপৰ ফালে চাই পেলাই পঢ়ে তেনেকুৱা ধৰণৰ অভিজ্ঞতা বা তেনেকুৱা ধৰণৰ কথা মোৰ নিজৰ ল'ৰাটো এতিয়া ক্লাছ 8 পাব এই মাৰ্চ মাহত গতিকে আমাৰ পিছৰখিনিক মানে আমি সেই ইয়াৰ যিটো কেমেষ্ট্ৰি সম্পৰ্কত মানে যিখিনি একাগ্ৰতা বা যি ধ্যান ধাৰণা আগুৱাই নিব বিচাৰিছে বিবৰুৱা মহাবিদ্যালয়ৰ ৰসায়ন বিজ্ঞান বিভাগে সেই একেই একাগ্ৰতাৰে আমাৰ ভৱিষ্যত প্ৰজন্মক এটা আগবাঢ়ি যাব পাৰে সেই চেষ্টা আমি ব্ৰতী হৈছোঁ